Hello everyone, welcome to our channel Cuisine Fusion. Moi aji aru eta notun recipe loi aisu. Aji moi cake decoration or karone sprinkles or recipe loi aisu. Tente apnaloke video tu sai thakok. Moi ajir ei recipe tu banabole arambho koru. Etia ei sprinkles khini banabor karone egg white lagibo. Etia moi egg white khini uliailo. এতিয়া মই হ্যান্ড মিক্সার লৈ লৈছো এতিয়া এই এক হোয়াইট খিনি ভালকে ফেটি লও এতিয়া মই ইয়াতে এখিনি চেনি পাউডার দি দিছো এই চেনি খিনি মই মিক্সার গ্রাইন্ডারত গুড়া কৰি ভালকে চালি লৈছো এতিয়া এখিনি ভালকে মিক্স কৰি লও এতিয়া এই চেনিৰ পাউডাৰ আৰু এগ হোয়াইট খিনি ভালকে মিক্স কৰি লোৱা হৈ গৈছে এতিয়া মই ছয়টা বাটি লৈ লৈছো এতিয়া এই মিশ্রণ খিনি গুটেই কেটা বাটিত ভাগ কৰি লও এতিয়া মুৰটাত ছয়টা জেল ফুড কালার আছে এতিয়া এই ফুড কালার খিনি ভালকে মিক্স কৰি লও এয়া চাওক এতিয়া এই গুটে ফুড কালার খিনি মিক্স কৰি লোৱা হৈ গৈছে এতিয়া মই প্লাষ্টিক পাইপিং বেগ লৈ লৈছো এতিয়া গুটে মিশ্রণ খিনি ভৰাই লও এতিয়া এইখিনিৰে নিজৰ পছন্দৰ যিকোনো ডিজাইনৰ স্প্রিংকলস বনাই লব পাৰি মই যিকেটা ডিজাইনৰ স্প্রিংকলস বনাইছো সেইখিনি মই এটা আপোনালোকক বনাই দেখুৱাম
এতিয়া মোৰ গোটেইখিনি ডিজাইনৰ স্প্ৰিংকলছ বনাই লোৱা হৈ গৈছে। এতিয়া এইখিনি 3-4 ঘণ্টামানৰ কাৰণে এনেদৰে শুকাবলৈ ৰাখি থ'ব লাগিব। এতিয়া গোটেই স্প্ৰিংকলছখিনি ভালকৈ শুকাই গৈছে। এয়া চাওঁ, গোটেইখিনি বহুত সহজতে এৰুৱাব পাৰি। এয়া চাওক, এতিয়া মই বনোৱা এই স্প্ৰিংকলছখিনি কেনেকুৱা ৰিজাল্ট আহিছে। এইকেইটা মই দুই ধৰণৰ ৱাটাৰমেলন বনাইছোঁ। এইখিনি ষ্টাৰ হয়, এইখিনি ষ্ট্ৰবেৰী, এইখিনি হাৰ্ট শ্বেপ, এইখিনি পাইনাপল, এইখিনি বানানা, আৰু এয়া কেইটামান বেলেগ বেলেগ ডিজাইন বনাইছোঁ। আজি মই বনোৱা এই কেক ডেকোৰেশ্যনৰ স্প্ৰিংকলছৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, মোৰ এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে মোৰ আহিব লগা প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। থেংকছ ফৰ ৱাচিং।